দেউতা যদি এনেকুৱাই হেণ্ডছম হ'লহেঁতেন। বোৱাৰী দেউতা, বোৱাৰী এটা কথা হ'ল নহয়। কি দেউতা? আচ্ছা আচ্ছা বাদ দিয়া, তুমি বহাচোন বহা। বোৱাৰী এটা প্ৰব্লেম হ'ল নহয়। কি প্ৰব্লেম? এই ছাৰৰতো পেটৰ অসুখ হ'ল, সি বজাৰ আধা কৰিয়ে উভতি আহিল, এতিয়া অকল চিকেনৰ দৈটোহে আনিলে। এতিয়া আমি কি কৰিম দেউতা? তাকে ভাবি আছো ৰবা। ইফালে মাৰাই আমাক দুইটাকে যাবলৈ কৈছে, আৰু তুমি গ'লে ভাল হয় দিয়াচোন। তোমাৰ মাৰা প্ৰথমবাৰৰ কাৰণে আহিছে, কিবা এটা গিফ্ট নিদিলে বেয়া কথা হ'ব নহয়। মায়ে একদম ঠিক কৈছে, বঢ়িয়া বঢ়িয়া। এটা কাম কৰা তেনেহ'লে, তুমি ৰেডি হোৱা, ময়ো ৰেডি হৈ লওঁ। ঠিক আছে। ছাৰৰটো গা ভালেই আছিল, বজাৰলৈ যাওঁতে সুস্থ পুষ্ট হৈ আছিল, হঠাতে গাটো বেয়া হ'ল যে। সঁচাকৈ গাটো বেয়া হ'ল নেকি আকৌ? এতিয়া কি হ'ব? ঘৰখনৰ সমস্ত কাম কোনে কৰিব? এই কথাটো শুনিলে মা আকৌ বিচনাত পৰিব কঁকালৰ বিষত। নে, এইটো মা আৰু মোক এইখন ঘৰৰ কাম কৰোৱাৰ বুদ্ধি নহয়তো। দেউতা দেউতা শুনকচোন। মাতিছিলা বোৱাৰী? অঁ, ছাৰৰ গাটো কেনেকুৱা? এতিয়া অলপ ভাল পাইছে, তাৰ বোলে বেমাৰটো মাজে মাজে হৈ থাকে, এই কিবা দৰৱ এটা খালে ভাল পায়, কিন্তু জিৰণি ল'ব লাগে। তুমি ৰেডি হোৱা নাই যে, ৰেডি হোৱাগে। ঠিক আছে। সেইকাৰণে মানুহে কয় শিক্ষা কেতিয়াও এনে নাযায়। বিএড চাইকলজি মোৰ পাছ কোৰ্চ আছে, এতিয়া সেই শিক্ষা মই ইয়াত কামত লগাম। ফেচ ৰিডিং, মাৰ মুখখন চায়ে ধৰিব পৰা যাব। বুঢ়ীয়ে বাধ্যত পৰি আমাক বজাৰলৈ যাবলৈ দিছে নে গেম খেলি আমাক বজাৰলৈ যাবলৈ দিছে? বোৱাৰী বজাৰলৈ নোযোৱা নেকি? যাম যাম, মই ছাৰক কিবা এটা সুধিবলৈ আহিছো। ছাৰ বজাৰৰ পৰা কি কি আনিলা? গ'ল নহয় অ। ঐ শুনচোন, বেলেগে সুধিলে তোৰ পেটৰ বিষটো ভাল হোৱা নাই বুলি কবি। আৰু মানুহক সদায় দুটা পৰিকল্পনা লাগে, ক আৰু খ। যদি পৰিকল্পনা ক কামত নাহিল, খ হ'ল তোৰ সেই বেমাৰটো। মোৰ লগত থাক, বহুত কথা শিকিব পাৰিবি। জুবিনৰ ঘৰত থকা হ'লে এইবোৰ কথা শিকিব পাৰিলিহেঁতেন। এইটো আপোনাক স্পেচিয়েল চেলুট দিছোঁ, এয়াৰফোৰ্চ। মানে এয়াৰফোৰ্চে যেনেকৈ ওপৰত থাকি যুদ্ধ কৰে, আপুনিও ঠিক তেনেকুৱাই, আপোনাকো কোনেও ধৰিব নোৱাৰে। এই হ'ব হ'ব, আৰু এটা কথা শুন। বুঢ়ীয়ে যে তোৰ ৰাতি ৰাতি সেই গাখীৰত কেঁচৰ দি খোৱা কথা কৈছে, চাবি কিন্তু দেই, ভুলতো যাতে গাখীৰত কেঁচৰ নপৰে। কিবা কৰি তোৰ গোন্ধটো ওলালেই হয়। এই হ'ব আন্টি, মই আপোনাক কৈছোঁৱেই দেখোন, বুঢ়ী কিবা এনেকুৱা যতন ল'ম নহয়, এইখন ঘৰৰ পৰা সোনকালে পলোৱাই নহয়, নেক্সট টাইম ইয়াত কেতিয়াও ভৰি নিদিয়ে। ঠিক আছে, আৰু এটা কথা শুন, সিহঁত ইয়াৰ পৰা যোৱাৰ পিছত মই মোহনক ইয়ালৈ মাতিম, তই যাতে মোহনক কামুৰি নাথাক। হ'ব দিয়ক, চেষ্টা কৰিম। যা, এতিয়া পেটৰ বিষ হৈছে বুলি ৰেষ্ট লৈ থাকগৈ, যা আকৌ। আপুনি মানক নামানক, আপুনিয়েই মোৰ বেষ্ট ফ্ৰেণ্ড, সেইকাৰণেতো মোৰ মনৰ কথাবোৰ আপোনাৰ আগত খুলি কওঁ, সেইকাৰণে আপোনাৰ ইয়ালৈ আহিলোঁ। ভাবিলোঁ
এইখিনি সময়ত মানুহটোৰ মেরুদণ্ড সিধা হৈ থাকে, বাকিখিনি সময়ত সংসারৰ বুজাত মেরুদণ্ড সিধা হবলৈকে নাপায়। ও, আপোনাক তার মানে নতুন বৃদ্ধাশ্রম এখনের দরকার হয়েছে, লাগে যদি দিব পারো, আজিও পেপারত দুখনমানৰ এড দিছে। আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেজেন্স কাট টু কাট। আমুল দ্য টেস্ট অফ ইন্ডিয়া সহযোগ করিলে ইন্ডিগো ফ্লোর পেইন্ট সকলো সহে বছৰ বছৰ চলে। ফিউচার প্রেসার কুকারস কমপ্লান জলদি বার্নিকা প্ল্যান আর বিমল পান মশালা আহে আহে কেশৰৰ দাম।